ভাৰতীয় জনতা পাৰ্টী বিশেষকৈ যোৰহাট সম্পৰ্কীয় কিবা আলোচনা হব নেকি এই গোটেইখিনি কথা এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমাৰ ডিজিটেল লাইভত মই গীতাশ্ৰীয়ে লৈ আহিছো আৰু মোৰ সৈতে আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন যিহেতু এখন বৈঠক এই বৈঠকখনত কি হ'ব আলোচনা নিশ্চয়কৈ ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে কাইলৈ এটা গুৰুত্বপূৰ্ণ দিন আৰু কাইলৈ ভাৰতীয় জনতা পাৰ্টীৰ ফলাফল ভাৰতীয় জনতা পাৰ্টী ক'ত ক'ত ভুল কৰিলে কি কৰিলে ভাৰতীয় জনতা পাৰ্টীৰ আৰু অধিক আগত থাকিলেহেঁতেন এই সকলোবোৰ দিশ সামৰি কাইলৈ মন্থন হব কাইলৈ বিজেপিৰ পৰ্যবেক্ষণ হব বিজেপিৰ পৰ্যালোচনা কৰিব প্ৰতিটো সমষ্টি ৱাইজ অৰ্থাৎ কালিৰ দিনটো ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে এটা এক প্ৰকাৰ ক'ব পাৰি এটা বিশেষ এটা উল্লেখযোগ্য দিন কাৰণ এই দিনটোতে বিশেষ বাজপেয়ী ভৱনৰ কাৰ্যালয়ত গীতাশ্ৰী মুখ্যমন্ত্ৰীৰ উপস্থিতিত এইখন বৈঠক হ'ব নিৰ্বাচনৰ পিছৰ প্ৰথমখন এইখন বৈঠক হ'ব যিখন বৈঠকত মুখ্যমন্ত্ৰী নিজেই উপস্থিত থাকি ৰাজ্যিক বিজেপিৰ সভাপতি প্ৰভাৰী সহপ্ৰভাৰীৰ লগতে আটাইকেইগৰাকী বিধায়ক উপস্থিত থাকিব এই বৈঠকখনতে আৰু তেখেতসকলে বিশেষভাৱে ইয়াত পৰ্যালোচনা কৰিব কোনবোৰ দিশত তেখেতসকলে আচলতে থাকিলে কোনবোৰ দিশত তেখেতসকল শুধৰাৰ প্ৰয়োজন আছিলে আৰু যিসমূহ লক্ষ্য লোৱা হৈছিলে গীতাশ্ৰী কব পাৰি যে দহ শতাংশ ভোট প্ৰতিটো সমষ্টিত বৃদ্ধি কৰাৰ ভাৰতীয় জনতা পাৰ্টীৰ এই নিৰ্বাচনত এটা লক্ষ্য আছিলে যদিওবা দেখিবলৈ পোৱা গৈছে যে তিৰান্নব্বৈটা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ আগত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সেই কথা বাৰ বাৰ প্ৰকাশ কৰিছিল কিন্তু তাৰ মাজতে গীতাচা দহ শতাংশ ভোটৰ মাৰ্জিনৰ কথা যি কোৱা হৈছিলে যে পূৰ্বতকৈ তেখেতসকলে দুহেজাৰ একৈশৰ বিধানসভা নিৰ্বাচনৰ তুলনাত দুহেজাৰ চৌবিশৰ এই লোকসভা নিৰ্বাচনৰ ফলাফলত সমষ্টি ৱাইজত তেখেতসকলে ভোট পেটাৰ্ণ বৃদ্ধি হৈছে নে নাই সেয়া কিন্তু পৰ্যবেক্ষণ কৰি এতিয়া আমি আমাৰ দৰ্শকক জনাম যে দহ শতাংশ বিজেপিৰ এটা টাৰ্গেট আছিলে আৰু বিজেপিৰ মাইক্ৰ মেনেজমেণ্টত বা বিজেপিয়ে তেওঁলোকৰ সংগঠন সুক্ষ্মভাৱে কত কাক কেনেকৈ দায়িত্ব দিব লাগে বা দিয়া হয় এই বিষয়খিনি তেওঁলোকে কিন্তু খুব ষ্ট্ৰেটেজিকেলি তেওঁলোকে তৈয়াৰ কৰে তেওঁলোকক যি আচলতে খুব সূক্ষ্মভাৱে তেওঁলোকে এই ষ্ট্ৰেটেজি তেওঁলোকৰ কৌশল যি নহওক এতিয়া এই নিৰ্বাচনক লৈ তেওঁলোকৰ টাৰ্গেট আছিলে দহ শতাংশ নহয় জানো ভোট বৃদ্ধি কৰাৰ লক্ষ্য আছিলে প্ৰতিটো সমষ্টিত দহ শতাংশ এতিয়া সেই দহ শতাংশ হৈছে নাই আৰু এইখিনিতে বলে মই আপোনাক এই প্ৰশ্নটো সুধিম যে যোৰহাট বিশেষকৈ এই গোটেই কথা বতৰাবোৰৰ আলোচনা কৰবাত যোৰহাট কেন্দ্ৰিক হোৱা কিমান সম্ভাৱনা আছে কিন্তু যোৰহাটৰ অন্তৰ্গত বহু অধিকাংশ প্ৰায় দহটা সমষ্টিৰ দহটা বিধানসভা সমষ্টিৰ মাজুলীৰ আপুনি বিজেপিয়ে যদিওবা এঘাৰটাকৈ সমষ্টি অৰ্থাৎ মিত্ৰজোটি এঘাৰটাকৈ সমষ্টি লাভ কৰিলে তথাপি কিন্তু দেখিবলৈ পোৱা গৈছে ক'ৰবাত নহয় ক'ৰবাত তেখেতসকলৰ অসন্তুষ্টি এই মুহূৰ্ততো আছে তাৰ একমাত্ৰ কাৰণটোৱে হৈছে যোৰহাট সমষ্টি যোৰহাট সমষ্টিৰ পৰাজয় ভাৰতীয় জনতা পাৰ্টীক বিশেষকৈ অসমৰ ভূমিত ভাৱ বতৰাত কিন্তু সেই কথাখিনি স্পষ্ট হৈছে গতিকে কাইলৈ বৈঠকখনত আপুনি কোৱাৰ ধৰণে এটা সূক্ষ্ম নজৰ থাকিব এই যোৰহাট লোকসভা সমষ্টিক লৈ যত তেখেতসকলৰ বিধায়ক থকা মাজুলী বিধানসভা সমষ্টিৰ বাহিৰে আটাই বিধানসভা সমষ্টিত কিয় পিছ পৰিলে এই বিষয়ত কৰিব বিশ্লেষণ কৰিব এতিয়া ৰিপৰ্ট কাৰ্ড বিচৰা হ'ব নেকি ৰিপৰ্ট কাৰ্ড বিচাৰিব নেকি আৰু যদি বিচাৰে বিধায়কৰ পৰা বিচাৰিব আৰু কি পৰ্যায়লৈকে যিসকল জিলা বিজেপিৰ সভাপতি থাকিব সেইসকল সভাপতি তেখেতসকলক দায়িত্ব দিয়া হৈছিলে যে তেখেতসকলৰ জিলাৰ অধীনত তেখেতসকলৰ ভোট পেটাৰ্ণ বৃদ্ধি হ'ব লাগিব প্ৰতিটো তেখেতসকলক মাইক্ৰ লেভেলত আপুনি কোৱা নহয় মাইক্ৰ বিজেপিৰ অতি নিপুন আৰু সূক্ষ্ম আৰু যাৰ কাৰণে দেখিব পোৱা গৈছে যে তেখেতসকলে আগত থাকিব পাৰিছে কিন্তু এইবাৰ বিশেষকৈ দেখিবলৈ পোৱা গৈছে কৰবাত নহয় ক'ৰবাত কিছুমান স্থানত তেখেতসকলৰ সেইধৰণৰ আচলতে সুফল এটা দেখুৱাবলৈ সক্ষম নহল আৰু যি ধৰণে তেখেতসকলে য'ত বাঘা বাঘা নেতাসকল জঁপিয়াই পৰিছিলে যোৰহাটত অথচ সেই যোৰহাটত কিন্তু তেখেতসকলৰ জয় নিশ্চিত হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত ওচৰত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ ওচৰত এই কথা কিন্তু এক প্ৰকাৰ নিশ্চিত এতিয়া এতিয়া স্বাভাৱিকতে দৰ্শকৰ মনলৈ আহিব পাৰে এই প্ৰশ্নটো মোৰ মনলৈ আহিছে প্ৰশ্নটো যে ইয়াৰে যিহেতু ইয়াৰ পিছতে ছাব্বিছৰ সৈতে গোটেই কুচকাৱাজ আৰম্ভ চলিব এই যিবোৰ ল' পাৰফৰ্মিং বা হয়তো এভাৰেজতকৈ কমকৈ তেওঁলোকে পাৰফৰ্ম কৰা যিবোৰ সমষ্টি থাকিব বিজেপিয়ে তেওঁলোকৰ নিজৰ এটা টাৰ্গেট তেওঁলোকে বান্ধি দিছিলে আৰু সেই টাৰ্গেট

আচলতে তেনেধৰণৰ দেখিব পোৱা গৈছিলে বাকী দুই এটা সমষ্টিত তেখেতসকল ভোটৰ ব্যৱধান কমিছিলে বা পূৰ্বৰ যি আচলতে বিজেপিয়ে লাভ কৰা ভোটৰ হাৰ তাতকৈ হয়তো তেখেতসকল কম আছিলে গতিকে এইসমূহ সুক্ষ্ম বিশ্লেষণ হব আৰু এক প্ৰকাৰ কব পাৰি যে যিহেতুকে ইতিমধ্যে এশটা সমষ্টিৰ নিৰ্ধাৰণ কৰা হৈছিল লক্ষ্য ছাব্বিছত এশটা সমষ্টিৰ টাৰ্গেট লক্ষ্য কৰি এই মুহূৰ্তত বিজেপিয়ে নামি পৰিছে তেখেতসকলৰ অভিযানত গতিকে এই সময়ছোৱাত ছাব্বিছৰ টিকট লাভৰ কাৰণে চৌবিছৰ এই কাৰ্ডখনে যে তেখেতসকলৰ এক প্ৰকাৰ ব্যৱহাৰ হব এই কথাখিনি কিন্তু

কাইলৈ দিনটো লক্ষণীয় বিজেপিৰ বাবে আৰু কাইলৈ দিনটোৰ লক্ষণীয় হব বিজেপিৰ সেই সকল নেতাৰ বাবে যি সকলে হয়তো আণ্ডাৰ পাৰফৰ্ম কৰিলে কাইলৈ ওপৰত তেওঁলোকৰ বহুখিনি আচলতে নিৰ্ভৰ কৰিছে যি নহওক আমি এই সন্দৰ্ভত আমি আৰু বিস্তৃত কিছু ৰিপৰ্ট আমি প্ৰস্তুত কৰিছো সে আমাৰ প্ৰাইম টাইম বাতৰিত আমি লৈ আহিছো টিভি চাই থাকিব আৰু লগতে ডিজিটেল লাইফত আমি কিছু আলোচনা আগবঢ়ালো আপোনালোকৰ বাবে আপুনি কি ভাবে এই সন্দৰ্ভত কমেন্ট নিশ্চয়কৈ কৰিব আমি বিদায় লম এই মুহূৰ্তত কিন্তু চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ